অঁ নমস্কাৰ ছাৰ বাইদেউসকল আন্তৰিক স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল আপোনালোকৰ কাৰণে দৰমহা বৃদ্ধি সম্পৰ্কীয় তিনিটা ভাল খবৰ লৈ আহিছোঁ হয় ছাৰ বাইদেউসকল আপোনালোকে অহা মাৰ্চ মাহত তিনিটা ভাল খবৰ পাব আপোনালোকৰ দৰমহা বৃদ্ধি সংক্ৰান্তীয় সেয়েহে আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব আনহাতে আপুনি যদি পোন প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে তেনেহ'লে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত শেহতীয়া সৌৰসমূহ তথ্য আগে পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কিয়নো আপোনালোকে জানেই যে আমাৰ চেনেলটো চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ ওপৰত প্ৰতিষ্ঠিত সেয়েহে আশা ৰাখিছোঁ আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আদৰি ল'ব ছাৰ বেদ্যসকল সেয়েহে আপোনালোকৰ বহুমূলীয়া সময় নষ্ট নকৰি আমি প্ৰথম খবৰটো দিবলৈ লৈছোঁ সেয়া হ'ল আপোনালোকৰ মৰগীয়া বানচ বৃদ্ধি সম্পৰ্কীয় আৰু সেয়া আপোনালোকে কেতিয়া লাভ কৰিব হয় ছাৰ বাদ্যসকল আপোনালোকে জানুৱাৰী দুহেজাৰ তেইছ চনৰ পৰা পাবলগীয়া মুৰ্গীয়া বানচ সেৱা বৃদ্ধি হৈছে আৰু সেয়া চাৰি শতাংশ বৃদ্ধি হৈ আপোনালোকে যি আঠত্ৰিছ শতাংশ পাই আছে সেয়া বিয়াল্লিছ শতাংশ হৈছেগৈ আৰু সেই আপোনালোকৰ যি মুৰ্গীয়া বানচ সেৱা চৰকাৰে ঘোষণা কৰিব এপ্ৰিল মাহত আৰু আপোনালোকে এপ্ৰিল মাহত বৰ্ধিত দৰমহা লাভ কৰিব আৰু লগতে আপোনালোকে তিনি মাহৰ জানুৱাৰী ফেব্ৰুৱাৰী আৰু মাৰ্চ এই তিনি মাহৰ এৰিয়াৰ লাভ কৰিব ছাৰ্বেদাসকল এতিয়া আমি আপোনালোকক দুই নম্বৰ খবৰটো দিবলৈ ওলাইছোঁ সেয়া হ'ল আপোনালোকৰ পে' কমিশ্যন বৃদ্ধি সম্পৰ্কে হয় চাৰ্বদাসকল মাজত আৰু এক বছৰ সময় আছে যাৰ ফলত অষ্টম দৰমহা আয়োগ গঠন কৰাৰ বাবে কমিটি গঠন কৰিব চৰকাৰে কিন্তু তাৰ আগতে চৰকাৰে আকৌ এটা অট'মেটিক পে' ছিষ্টেম নাইবা আপোনালোকৰ দৰমহা বৃদ্ধি সম্পৰ্কীয় পে' ৰিভিজনৰ ওপৰত সিদ্ধান্ত লোৱাৰ কথা সেয়েহে মাৰ্চ এপ্ৰিলত বহিবলগীয়া কেবিনেট বৈঠকত চৰকাৰী কৰ্মচাৰীসকলৰ কাৰণে পে' ৰিভিজনৰ ওপৰত এটা সিদ্ধান্ত ল'ব বুলি বিশেষ সূত্ৰৰ পৰা গম পোৱা গৈছে এতিয়া আমি আপোনালোকক তিনি নম্বৰ খবৰটো দিবলৈ ওলাইছোঁ সেয়া হ'ল আপোনালোকৰ ফিডমেন ফেক্টৰ বৃদ্ধিৰ লগত হয় আপোনালোকে জানেই যে যেতিয়া আপোনালোকৰ নতুন দৰমহা আয়োগ গঠন হয় তেতিয়াহে ফিডমেন ফেক্টৰ বৃদ্ধি পায় কিন্তু চৰকাৰী কৰ্মচাৰীসকলে সঘনাই চৰকাৰক বাৰম্বাৰ অনুৰোধ জনাইছে যে তেওঁলোকে ফিডমেন ফেক্টৰ বঢ়াব লাগে সেয়েহে বিশেষ সূত্ৰ খবৰ পৰা গম পোৱা গৈছে যে কেবিনেট বৈঠকত চৰকাৰী কৰ্মচাৰীসকলৰ ফিটমেন ফেক্টৰ বৃদ্ধি হ'ব পাৰে বুলি জনা গৈছে যাৰ ফলত চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে যথেষ্ট পৰিমাণে উপকৃত হ'ব তাৰমানে তেওঁলোকৰ বহুতো পৰিমাণে দৰমহা বৃদ্ধি পাব সেয়েহে ভিডিঅ'টো আগলৈকে শ্বেয়াৰ কৰিব আনহাতে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত সেইটো খবৰসমূহ পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ